Teokor Meling Sah Bagisat, Loma Har Hog Hot Takando Bonduk, Rodere Moriai Moriai Hot Takurile, Tinita Noro Picase Niri Hojibokor Hot Dot Uddal, La Doigor Tini Hot Takarik Fasi Dabi, Rizor. I'm going to go to the house. দিনটোর অন্তিমটো ভাড়ামারি ঘরলৈ উভতি অহাৰ বাততে লগ পাইছিল তিনি বন্ধুক খুড়া হক্ত অৱস্থাত থকা বন্ধুকেইজনৰ হৈতে সাধাৰণ কথা এটাক লৈ কাজিয়া লাগিছিল দেৱবুঢ়া গোহাইৰ খন্তেক কথাৰ কথা কটিৰ পাছতে খুড়াৰ ৰাগিত মাতাল হৈ থকা বন্ধু তিনিজনে বাহ আৰু ৰদেৰে আক্ৰমণ কৰিলে দেৱক প্ৰণব হাতিবৰুৱা মনোৰঞ্জন হাতিবৰুৱা আৰু সুভাষ দেৰ নিৰ্মম প্ৰহাৰত ঘটনাস্থলীতে মৃত্যু হল দেৱবুঢ়া গোহাঁইৰ মেলেং সাহবাগিচাৰ ৰাধাকৃষ্ণ মন্দিৰৰ ওচৰত এটা হত্যাকাণ্ড সংঘটিত হয় সেই হত্যাকাণ্ডত গায়ন গাঁৱৰ দেৱবুঢ়া নামৰ এজন যুৱকৰ প্ৰাণহানি হয় আৰু এই ঘটনাৰ লগত প্ৰণৱ হাতিবৰুৱা মনোৰঞ্জন হাতিবৰুৱা এণ্ড সুভাষ দে এওঁলোকৰ ঘৰ গোহাঁই হাতিবৰুৱা গাঁও এখনলোকক গ্ৰেপ্তাৰ কৰা হৈছে আৰু তেখেতলোক এই ঘটনাৰ লগত জড়িত আছে দেৱবুঢ়া গোহাঁইৰ মৃত্যুৰ বাতৰি বিয়পি পৰাৰ পাছতে উত্তপ্ত হৈ পৰিল লাহদৈগড় ৰাইজে ঘেৰাও কৰিলে আৰক্ষী চকী অৱৰোধ কৰিলে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অবহিকত তিনি অভিযুক্তক লাহদৈগড় আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰাৰ পাছতহে শান্ত হল ক্ষুব্ধ প্ৰতিবাদকাৰী গ্ৰেপ্তাৰৰ পাছতে তিনি অভিযুক্তই স্বীকাৰ কৰিলে দেৱক হত্যা কৰাৰ কথা তাৰপিছত আকৌ সি মাৰিবলৈ যায় আকৌ নিজবা আকৌ মাৰিবলৈ গৈছে মাৰিবলৈ যাওঁতে তাতে এটা লাঠিও পালে সি তেতিয়া তাক তাৰপৰা মাৰি ইতিমধ্যে হত্যাত ব্যৱহাৰ হোৱা ৰদডাল জব্দ কৰিছে আৰক্ষীয়ে বন্ধু হত্যাকাৰী তিনি নৰপিশাচক নিজৰ জিম্মাত লৈ চলাইছে জেৰা তেওঁলোকে মৰিয়াই হত্যা কৰা এডাল ৰদ আমি জব্দ কৰিছোঁ বাকী আমি তদন্তত গম পাইছোঁ যে অটো চলাই পৰিয়ালটোক পোহপাল দিয়া দেৱবুঢ়া গোহাঁইৰ হত্যাত ক্ষুব্ধ হৈছে অঞ্চলটোৰ ৰাইজ ৰাইজে দুখীক ফাঁচিকাঠত ওলোমোৱাৰ লগতে দাবী কৰিছে ক্ষতিপূৰণ এওঁলোকক লগালক দুদিন বা এনি ৰাখি ফাঁচি দিব লাগে এতিয়া সিহঁতি বাইদেউ এটা পৰিয়ালটোক 10 লাখ 20 লাখ যিমান পালে পইচা দিব লাগিব সাধাৰণ কাজিয়াৰ পৰিণতিত খুড়া শক্ত নৰপিশাচৰ দলে ৰদেৰে কোবাই কোবাই বন্ধুক হত্যা কৰা ঘটনাই সমগ্ৰ অঞ্চলটোতে সৃষ্টি কৰিছে তীব্ৰ প্ৰতিক্ৰিয়াৰ টিয়কৰ পৰা দিগন্ত হাজৰিকা নিউজ 18 অসম নৰ্থ ইষ্ট